वेलकम टू माय नमिताज ब्लॉग সকলোকে নমিতাজ ব্লগ চেনেললৈ স্বাগতম জানাইছো। আজি মই অন্য এটা ৰেচিপি লৈ আহিছো। এটো হৈছে ফ্রুটস আৰু ব্ৰেডৰ ডিশ। তেতিয়ালে আহকচোন চাওঁ এই গৰমত এই ডিশটো খুবেই প্ৰয়োজন মানুহৰ দেহৰ কাৰণে আৰু বহুত হেলদি হয়। আহকচোন তেতিয়ালে চাওঁ মোৰ ভিডিঅ'টো। যদিহে মোৰ ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো টিপি দিব। ছাবস্ক্ৰাইব কৰিলেহে মোৰ আহিবলগীয়া ভিডিঅ'খিনি আগতীয়াকৈ পাব। ধন্যবাদ। এতিয়া মই বনাবলৈ লোৱা সামগ্ৰীখিনি হৈছে কল দুটা সৰু সৰুকৈ কাটি লৈছোঁ, আৰু এয়া আপেল এটুটা, আৰু কাজু খিচমিচ, আৰু এয়া আছে এয়া লগত আছে কাজু আৰু চেৰি সৰুকৈ কাটি লৈছোঁ এয়া। এতিয়া মই ব্ৰেড এখনত বাটাৰ সানি লৈছোঁ। বাটাৰটো অলপ ভালকৈ সানি লৈছোঁ। এয়া ধুনীয়াকৈ সানি লৈ আৰু অলপ দিছোঁ কম হোৱাৰ কাৰণে। বাটাৰটো সৰহকৈ সানিলে মানে ধৰক খাবলৈ অলপ টেষ্টি হয়। এয়া সানি লৈছোঁ আৰু অন্যখন বাটাৰ এয়া অন্যখন ব্ৰেড ওপৰত দি দিছোঁ আৰু মাজত এয়া দুফালকৈ কাটি লৈছোঁ। মানে সৰু সৰু কৰিম, চাৰিখন ওলাব লাগিব। এয়া মাজত ধুনীয়াকৈ ভাগ কৰি লৈছোঁ, আকৌ এয়া মাজত আকৌ দুফাল কৰি লৈছোঁ, এইফালে আকৌ মই দুডোখৰ কৰি লৈছোঁ। এয়া এখনৰ পৰাই এতিয়া চাৰিডোখৰ ওলাইছে, দেখিছে নহয়। এয়া আকৌ অন্যখন লৈছোঁ, তাৰ ওপৰতো এয়া বাটাৰ দি দিছোঁ। বাটাৰটো অলপ সৰহকৈ দিব লাগিব, এতিয়া খাই অলপ ধুনীয়া লাগিব, টেষ্টি হ'ব। এয়া ধুনীয়াকৈ লগাই লৈছোঁ, এয়া ধুনীয়াকৈ লগাই লৈছোঁ, তাৰ ওপৰতো এতিয়া অন্যখন ব্ৰেড দি দিছোঁ, অলপ হেঁচি দিছোঁ, আৰু এয়া এতিয়া দুডোখৰকৈ কাটিব লাগিব। এয়া এতিয়া মাজত কাটি দিছোঁ। ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো টিপি দিব। এয়া দেখিছে নহয়, বেছি ব্ৰেডৰ প্ৰয়োজন নাই, দুখনেই যথেষ্ট হৈ যায়। এয়া সৰু সৰু কৰি লৈছোঁ। এতিয়া এয়া ৰেডি হৈ গৈছে দুইফালে। এয়া দেখিছে নহয়। এতিয়া মই কেৰাহীখন পাতি তাত বাটাৰ অলপ সানি লৈছোঁ। কেৰাহীখন নন ষ্টিকৰ কেৰাহী হয় আৰু এয়া বাটাৰখন চাৰিওপিনে সানি লৈছোঁ। চিমটো গেছটো একেবাৰে চিমত থ'ব লাগিব দেই। এয়া ধুনীয়াকৈ আৰু ইয়াত অকণ মিঠা তেল, ৰিফাইন তেল অকণমানো দি দিছোঁ। মিঠাতেল ৰিফাইন তেল দুয়োটাই দিব পাৰি আৰু এয়া বাটাৰো দি দিছোঁ। এতিয়া তাৰ মিঠাতেলৰ গোন্ধটো অলপ ধুনীয়া আহে যে। এয়া ধুনীয়াকৈ এতিয়া মই ইয়াত আপেলখিনি দি দিছোঁ। আপেলটো আপোনালোকৰ কথা, মই দীঘলীয়া দীঘলী কাটিছোঁ, আপোনালোকে টুকুৰাও কাটিব পাৰে। মই তাৰপৰা এতিয়া কলখিনিও দি দিছোঁ। কল আপেল দুটা দি দিছোঁ। এতিয়া এয়া এতিয়া লৰাই দিছোঁ, অলপমান পাতল পাতলকৈ কাটিব লাগিব, ডাঠ ডাঠকৈ নহয়। আৰু লৰাই দি ইয়াৰ ওপৰত এতিয়া মই গাখীৰ ঢালি দিছোঁ। গাখীৰ একাপ লৈছোঁ ডাঙৰ কাপত। এয়া অলপ গ্ৰেভি হৈছে, দেখিছে নহয়, ধুনীয়া হৈছে। আৰু ইয়াৰ ওপৰত মই ব্ৰেড দি দিছোঁ, ব্ৰেডখিনি দি দিছোঁ। ব্ৰেডটো অকণমান সিজিব লাগিব, তেতিয়া অলপ জুচি হয়। এয়া এইটো খালে বস্তুটো মানে এই ডিছটো খালে হেলদি হয়। ল'ৰা ছোৱালীবিলাকক এইটো খোৱাব পাৰে, আপোনালোকে ডাঙৰেও খাব পাৰে, গাটো বহুত ভাল লাগি যায়।
আৰু এয়া জুচৰ নিচিনা হৈছে এইটো ডিচ। এইটো ডিচ মই মোৰ মনৰ পৰা বনাইছোঁ দেই। এয়া অকণমান গাখীৰ আৰু অলপ দি দিছোঁ। মোৰ ল'ৰা ছোৱালীকেইটাক এইবিলাকে খুৱাওঁ মই, আৰু এয়া ধুনীয়াকৈ এয়া ওপৰত মই এতিয়া কাজু দি দিছোঁ আৰু চেৰি দি দিছোঁ সৰুকৈ। আপোনালোকে ইয়াত আৰু বেলেগো দিব পাৰিব, ধৰক 5টা মোৰ ওচৰত নাই, সেইকাৰণে মই এইকেইটাই দি দিছোঁ। ইয়াত খিচমিচো দি দিছোঁ ওপৰত। এতিয়া লাহে লাহে ব্ৰেডখিনি লৰাই দিব লাগিব, মানে উল্টাই দিব লাগিব, লুটিয়াই দিব লাগিব। আৰু ইফালেও সিজিছে, তলৰফালে সিজিলেই এতিয়া ওপৰফালেও সিজিবলৈ দিব লাগিব ব্ৰেডখিনি। এয়া মই লুটিয়াই দিছোঁ। এয়া দেখিছে নহয়, খাওঁ খাওঁ লাগিছেনে বাৰু ডিছটো? দেখি মোৰ নতুন ডিছ হয়, আপোনালোকে ভাল পালে মোক কমেণ্টত জনাব দেই। এয়া লৰাই দিছোঁ। ফ্ৰুটছবিলাক সাধাৰণতে ল'ৰা ছোৱালীয়ে খাই বেয়া পায়, আৰু যিসকলে বেয়া পায় কেঁচাকৈ খায় তেতিয়া তেওঁলোকক এইটো ডিছ বনাই খোৱালে বহুতো উপকাৰী হ'ব। এয়া ডিছ ৰেডি হৈ গৈছে। যদিহে মোৰ ভিডিঅ'টো চাই ভাল পাইছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো টিপি দিব। ধন্যবাদ।